हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल। नमस्कार सकलके मोर यूट्यूब चैनल लय पुनर्बार स्वागतम जनाइछो। আজি আমি আহি পালো অমৃতসৰৰ পৰা ৰাতিপুৱা 5 বজাত আৰু আজি মোৰ বাৰ্থডে। আজি 11 ছেপ্টেম্বৰত মই ভিডিঅ'টো কৰি আছোঁ, নাজানো কেতিয়াকৈ আপলোড দিব পাৰিম। যিহেতু আমি দুয়োটাই থাকোঁ, গতিকে ভাবি থ'ব নোৱাৰোঁ যে বাৰ্থডেটো এনেকুৱা হ'বই। তথাপিও মই বহুত বেছি এক্সাইটেড, কিয়নো আফটাৰ মেৰেজ এইটো মোৰ ফাৰ্ষ্ট বাৰ্থডে আৰু যিহেতু এইবাৰ মোৰ লগত হাবিও আছে, গতিকে কি হবলৈ গৈ আছে বাৰ্থডেটো আপোনালোকে চাই থাকক। আৰু সীমা দিদিয়ে দিয়া খুব মৰম লগা গিফ্ট, বুদ্ধৰ মূৰ্তি।